হেল্ল' মাই ইউটিউব ফেমিলি, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে। আজি মই অৰুণাচলৰ চৌখামলৈ গৈ আছোঁ। তাত কেইবাখনো নতুন নতুন ৰিচৰ্ট খুলিছে, তাৰ ভিতৰত এখন আপোনালোকক দেখাম মই আজি। কোনখন ৰিচৰ্টত যাম আপোনালোকক দেখুৱাম। চ' ভিডিঅ'টো শেষৰলৈকে চাব, আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেন্তে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া চৌখাম আহি পাইছোঁ। ইয়াৰ পৰা আমি টুং টাও বুলি ৰিচৰ্ট এখন আছে তাতে যাওঁ ভাবিছোঁ। এয়া চাওক, চৌখাম আহি পাইছোঁ। তাৰপৰা কিমান দূৰ হয় ইয়াৰ পৰা চাওঁ, ৰাস্তাটো দেখাই থাকিম আপোনালোকক। ৰাস্তাটো দেখিব পাৰিছে, খুবেই ঠেক হয়, দুখন গাড়ী ইজিলি পাৰ হ'ব নোৱাৰে। পৰশুৰাম কুণ্ড যোৱা ৰাস্তাটোৰ পৰা চিধা যাব লাগে, তাৰ পৰা ৰাইট ছাইডত সোমাব লাগে টুনটাও ৰিচৰ্টৰ কাৰণে। তাৰ পৰা এনেকৈ ভিতৰত গলি গলি আছে। চাওক ইমান সৰু ৰাস্তা, অলপ ৰাস্তাটো বেয়া হয়। দেখিব পাৰিছে আপোনালোকে কেনেকৈ লাহে লাহে গাড়ীখন গৈ আছে। ফাইনেলি আহি পালোঁ ইয়াত। এনেকুৱা ভিৰ হৈছে আজি, আজি ছানডে হয়, বহুত বেছি ভিৰ হৈছে। আপোনালোকক দেখাম মই ইয়াত গাড়ীখন, দেখিলে আপোনালোকে গম পাব কিমান মানুহ হৈছে। ভিতৰত এতিয়া যাম, চাব কিমান ভিৰ হৈছে। সেয়া চাব পাৰে আজি। গাড়ী দেখিছে আপোনালোকে কিমান বেছি গাড়ী আহিছে, ৰাস্তাটো বহুত গাড়ী পাৰ্ক কৰিছে মানুহে। এয়া সৰু সৰু হাত বনোৱা আছে ইয়াত, ইয়াত বহিও খাব পাৰে। কিন্তু আজি আমি আহিছোঁ ছানডে হয়, কিন্তু আমি জেগাই নাপালোঁ ইয়াত বহিবৰ কাৰণে। পূৰা ফুল হৈ আছে মানুহ, বহুত বেছি গ্ৰদ পৰিছে, গৰম লাগিছে। এয়া চাওক, দাদাই মূৰত হাত থৈ গৈ আছে আগে আগে। তাৰপৰা ইয়াত চাওক, ইয়াত আছে ৰেষ্টুৰেণ্ট আছে, ইয়াত ইয়াতো বহি খাব পাৰে আপোনালোকে। এয়া চাওক, ইয়াত ধুনীয়া ধুনীয়া কটেজো আছে, ইয়াত আপোনালোকে ষ্টেও কৰিব পাৰে। ষ্টে কৰিলে বহুত ভাল লাগিব ইয়াত থাকি। প্ৰাইচটো কিমান হয় মই নাজানো, আপোনালোকে ইনকোৱাৰী কৰি চাব ইয়াত প্ৰাইচটো কিমান হয়। ইয়াত আহিলে ধুনীয়াকৈ পানীত নামিব পাৰিব আপোনালোকে, পানীত বহিও খাব পাৰে। কিন্তু আজি ছানডে দিনাখন আমি আহিলোঁ, আজি ভুল দিনত আহি গ'লোঁ আমি। ইমান বেছি ভিৰ হৈছে, আমি পানীটো নামিব নোৱাৰিলোঁ, খাবও নাপালোঁ, বহুত বেছি ভিৰ হৈছে। খালী দিনত এদিন আহিম আপোনালোকক, ভালকৈ দেখাম ৰিচৰ্টখন কেনেকুৱা হয়। ইয়াত আহিলোঁ, ইমান ভিৰ হৈ আছে, সেইকাৰণে এতিয়া বেলেগ এখন ৰিচৰ্টত যাওঁ ভাবিছোঁ। ইয়াত মানে খাবলৈতো নাপামেই, লগতে একো এনজয় কৰিব পৰা নাই। বহুত মানে বহুত বেছি ভিৰ হৈ আছে, ক্ৰাউডেড হৈ আছে। আপোনালোককতো দেখালোঁ, চাওঁ এতিয়া বেলেগ এখন ৰিচৰ্ট কোনোবা এখনত যাম, সেইখনত যদি কিবা খাবলৈ পাওঁ বা এনজয় কৰিব পাৰোঁ তেন্তে আপোনালোকক দেখাম এইখন ৰিচৰ্টখন দেখালোঁ কেনেকুৱা হয়। এটলাষ্ট আমি এখন খালী ৰিজৰ্টত আহি পালোঁ। সব ৰিজৰ্টে ভিৰ হৈ আছে খাবলৈ কাৰণে, সবতে লেট হ'ব বুলি ক'লে। ইয়াতে লাষ্ট আহি পালোঁ, আমি ইভিনিং টাইমত খাইছোঁ। আপোনালোকে চাব পাৰে ৰিজৰ্টখন ধুনীয়া হয়, ইয়াতো আহিব পাৰে। চেগুন ৰিজৰ্ট বুলি হয় এখন, মহাদেৱপুৰত আছে। তেন্তে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।